Sunlight Presents Aina. Taste itna bhaye koi rok na paye. Pahunchuk korise Pet Safa Ayurvedic Churan. Pet Safa har rok dafa. Black Tiger Cement. Hilana paoge. ইন্ডিয়া হয়ে পড়ল আইডিয়া 4G ত হুক লুক লুক আইডিয়া 4G ইন্ডিয়ার সমান বৃহৎ নেটওয়ার্ক আমুল দ্য টেস্ট অফ ইন্ডিয়া আর আনওয়ান্টেড 21 ডেজ প্রেগন্যান্সি জব তুম চাহো গৌরী ও মা বাহিরত নাম হয়ে আছে তুমি উলাই অহা নাই যে মানে মা বাহিৰলৈ আহি সকলোৰে লগত কথা বতৰা পাতি কাম বন কৰিলেহে সহজ হ'ব পাৰিবা হয় আহা ভকতৰ লগত চিনাকি কৰি দিওঁগে ঠিক আছে মা ই সচিন ক'ত আছে আছে চাগে ক'ৰবাত মই আচলতে তোমাক বাহিৰত নেদেখিহে ভিতৰলৈ সোমাই আহিলোঁ বেয়া নাপাবা মই আচলতে বুজিছোঁ প্ৰথমতে সকলোৰে অসুবিধা হয় আগতে অহা যোৱা কৰা হ'লে ইমান অসুবিধা নাপালাহেঁতেন তুমিতো আৰু বাইৰাৰ ঘৰ বুলি এবাৰো নাহিলা বাৰু দিয়া যোৱা কথা হৈ গ'ল এতিয়া আহা ভকতৰ সেৱা ভাগ লোৱাহি ঠিক আছে মা আপুনি গৈ থাকক মই গৈ আছো আহা আকৌনো কিহত লাগিলহি হেৰি শুনিছেনে অফিচৰ কামবোৰ ঘৰলৈ লৈ আনিলে নেকি হেৰি শুনিছেনে নাই কামৰ সময়ত ওচৰহে কিয় টেপটেপাই থাকাহিহে সুধিছোহে কিবা কলেনো কি হয় নকওঁ সুধি থাকিলেও নকওঁ মই কিবা আপোনাৰ শত্ৰু নেকি ক'লে যে বিপদ হ'ব শত্ৰু মিত্ৰ কথা নাই মোৰ কাম কৰা এটা নিজস্ব ষ্টাইল আছে আৰু কোনোবাই যদি মোৰ কামৰ সময়ত ওচৰত আহি চৰি থাকে নহয় নুসুধো আজিৰ পৰা একো নুসুধো যি কৰে কৰি থাকক হৰা হৰা ক'ত যোৱা শুনি যোৱা একো কথাই নুশুনো আপোনাৰ নুশুনিলে নহ'ব নহয় মোৰ মনোযোগ যেতিয়া ভাঙিলাই নুশুনাকৈ ক'ত আঁতৰি যাব পাৰিবা কি কৰিব লাগে এতিয়া মই কি কৰি আছো জানিবলৈ মন গৈ থকা নাছিল জানো হিচাপ কৰি আছিলো হিচাপ কিহৰ হিচাপ পাৰ্টিৰ গৌৰীৰ বিয়া পাৰ্টি নেকি অঁ নহ'লে কি মোৰ বিয়া পাৰ্টি নেকি মুখত বিয়া পাৰ্টিৰ কথা ওলাল যে আকৌ বিয়া পাতিবলৈ মন আছে নেকি এবাৰ বিয়া পাতিয়ে জলকা জলকে পানী খাইছো আৰু নেখাওঁ নেকি আৰু কি মই আপোনাক জুলুকে জুলুকে পানী খুৱাইছো মোক কিয় সুধিছা নিজকে নোসোধা কিয় ৱাই নহয় কেনেকে বাৰু এই মানুহটোৱে মোৰ লগত কাজিয়া কৰি থাকে দেখিছেনে বাৰু এই মানুহটোৰ লগত মই কেনেকৈ থাকিম বাৰু মৰিবলৈ দুটা দিনো বাকী নাই এতিয়াহে চিন্তা হ'ল মোৰ লগত কেনেকৈ থাকিবা আকৌ হে প্ৰভু কি কৰোঁ এতিয়া মই দুটা দিন জীয়াই থাকোঁতে মানুহটোৱে দেখিব নোৱাৰা হ'ল এতিয়া এতিয়া আকৌ মৰাৰ কথা কয়নে মৰিবলৈ মোৰ বোলে দুটা দিনো বাকী নাই হেৰি আপুনি বাৰু এইটো বয়সতে মোক মাৰি পেলাব খুজিছে নেকি হৌৰা খৰচ কৰি কৰি এনেই অৱস্থা নাইকিয়া হৈছে আৰু এইবোৰ কথা ভাবি মই মৰিম নেকি বিয়াৰ পাৰ্টিতে খৰচ কৰিম নে মৰাৰ সভাতে খৰচ কৰিম কি তাৰমানে খৰচৰ ভয়তহে মই মৰিব নালাগে এনেই তেওঁৰ আপত্তি নাছিল নামাতো মাত বোলে বন্ধ কৰিম আজি আহক ক'ত যাওঁ তললৈ ঐ শুনচোন মোৰ কাম এটাত অকণমান সহায় কৰি দিবি আচোন মই প্ৰথমতে ভকতক সেৱাটো কৰি লওঁ মায়ে এওঁক আৰু মোক সেৱা ল'বলৈ কৈছে আমিও সেৱা ল'ম নহয় ব'ল তেনেহ'লে একেলগে যাওঁ এতিয়াই কিয় সেৱা কৰিব লাগে তেওঁলোকে কৰিব লগা কামখিনি ঠিক ঠাক কৰি লৈছেহে লাহে ধীৰে কৰিম দে তই যেতিয়া কৰ কৰি থাকিবি মই যাওঁ নহ'লে মায়ে মোক বেয়া পাব তেওঁ এই সৰু কথাবোৰ ধৰি থকা মানুহেই নহয় মানে সেৱা এটা কৰিবলৈ যাতে তই পাহৰি নাযাও তাৰ কাৰণে তোক মনত পেলাই দিলে সেইবুলি যে এতিয়াই কৰিব লাগিব নহ'লে বেয়া হ'ব তেনেকুৱা কোনো কথা নাই নহয় তই খীৰ ভাল বনাও নহয় গতিকে সেই দায়িত্বটো মই তোকেই দিম বুলি ভাবিছোঁ ভকত মাতি আনি যদি ভালকৈ খুৱাব নোৱাৰোঁ কেনেকুৱা কথা হ'ব কচোন সেইটোতো হয় আহ আহ সোনকালে আহ গৌৰীক ওলাই আহিবলৈ দিব খোজা নাই কি গৌৰীক ঘৰলৈ পঠাই দিব খুজিছিল মই গৈ ধৰিলো বুলিহে গায়ত্ৰী আকৌ আজি কিয় গৌৰীক ঘৰলৈ পঠাই দিব খুজিছিল গৌৰী থাকিলে অমংগল হয় বুলি চাগে মানে ঘৰখনৰ ভালৰ চিন্তা কৰি ঘৰখনৰ নাম পাতিবলৈ লৈছো কিন্তু এই শুভ কামত গৌৰী থাকিলে জানো চা অশুভ হৈ যায় তেতিয়া তই এইবোৰ কি কৈছ মই কোৱা নাই বৌয়ে ভাবিছে তেনেকৈ নিজৰ ভনীয়েকৰ কথা কিয় তেনেকৈ ভাবিব আমিতো সকলো কথা এৰি দিছো সেইটোৱেতো মই ভাবিছো বৌয়ে কিয় এনেকুৱা কৰি আছে আগতে সেয়া কৰিলো
তারপর ভালকৈ বহি এইবোৰ কথা পাতি মই আৰু গৌৰীয়ে সেৱা কৰা কথা কৈছা সেই কাৰণেতো তহঁতক মই বিচাৰি আছিলো বৈ জানো আমাক সেৱা কৰিবলৈ দিব কিয় নিদিব সেৱা কৰিবলৈ ওলাই অহা গৌৰীক বাটৰ পৰা উভতাই নি কি কামত লগাই থৈছে চাই আহা গৈছোন যোৱা কি কামত লগাইছেনো প্ৰথমে চাই আহাগৈ মা মোৰ কিন্তু ধৈৰ্যৰ বান্ধ ছিঙিবলৈ বেছি সময় নাই আৰু এতিয়া তই কাকো একো নকবি যদি গায়ত্ৰী সঁচাকৈ তেনেকুৱা কিবা এটা ভাবি আছে পাছত তাইৰ লগত ভালকৈ কথা পাতি যি কৰা সোনকালে কৰা মোৰ কিন্তু এইবোৰ দেখি মা বিৰাট খং উঠিছে গৌৰী গৌৰী তই এইখন আমাৰ সেইখন ঘৰ বুলি ভাবিছ নেকি কি কৰিলো নো মই তই সেইখন ঘৰৰ ছোৱালী আছিলি এতিয়া এইখন ঘৰৰ বোৱাৰী আৰে কি কৰিলো সেইটোতো ক তই কামবোৰ আধা দি এৰি গুচি আহিলি যে তোৰ আধা কৰা কামত আঁত মাৰিবলৈ ইয়াত খুৰী নাই নহয় কি কৰিলোনো তই মিক্সিটো তেনেকৈ এৰি থৈ আহিলি কিয় এই সেইটো কথা বাহিৰৰ পৰা আহি ঠিক কৰি পেলাম যা তেনেকৈ নকবি গৌৰী ইয়াত কোনটো কথাৰ কি ৰিয়েকশ্যন হয় মই ভালদৰে জানো তেনেহলে তই কিয় কৰি নাহিলি পাৰো নকৰো কিয় তোৰ কামবোৰ মই কৰি গলে তই কথাবোৰ শিকিবি কেতিয়া সেইকাৰণে মই ইমান অবুজো নহয় নেকি তৰ্ক কৰি নাথাকিবি লগৰ কাম লগতে আঁত মাৰি থৈ যাবি হিয়া এইবোৰকে কৰি থাকিলে মই সেৱা কৰিম কেতিয়া সেৱা কৰিবলৈ বহুত সময় পাবি কামবোৰ পেলাই থোৱা দেখি তোক কোনোবাই বেয়াকৈ ক'লে মোৰ ভাল লাগিব জানো গায়ত্ৰী বাই মোক ভকতৰ ওচৰত ওলাবলৈ দিব খোজা নাই নেকি কিন্তু কিয় কি হ'ল সিহঁতে ফোনটো ৰিচিভ নকৰা হ'ল যে ফোনটো কাটি দিলে মই গৌৰীলৈ ফোন কৰি আছিলো অথনিপা কৰিয়ে আছা নহয় কৰিছো কিন্তু সিহঁতে এজনীও ৰিচিভ কৰা নাই ৰিচিভ কৰা নাই ভালহে কি মই সিহঁতে ফোনটো ৰিচিভ কৰা নাই কাৰণে চিন্তাত মৰিছো আৰু আপুনি ভাল বুলি কৈছে প্ৰথম কথা এটা ফোন ৰিচিভ নকৰিলে চিন্তাত মূৰ ঘুমাই মৰিবলৈ মই ইমান অলপ ভতুৱা মানুহ নহয় আৰু দ্বিতীয় কথা তোমাৰ মিছ কল পাইছে যেতিয়া সিহঁতে ফোন কৰিবই তুমি বাৰে বাৰে ফোন কৰি থকাৰ কি দৰকাৰ কল কৰিব বুলি জানো তথাপিও পইচা কেইটা খৰচ নোহোৱালৈকে শান্তি নাই ন কিহৰ পইচা মোবাইল কি পইচা খৰচ নোহোৱা কৈছিলে নেকি সিহঁতৰ লগত কথা পাতিলে কেইটকানো খৰচ হ'ব সিহঁতৰ লগত মই ঘণ্টা ঘণ্টা ধৰি কথা নাপাতো নহয় এক পইচা হ'লেও খৰচ হ'বতো এই হ'ব আপোনাৰ নিচিনা মানুহ বহুত দেখিছো বোলে শাকত নেখাই লোন পিটিকাত যায় তিনিগুণ সেই তিনিগুণ কেনেকৈ ঘূৰাই আনিব লাগে একমাত্ৰ ভৱানী বৰুৱাইহে জানে হেৰি শুনকচোন ফোনটো ককলৈ লৈ যায় ফোন আহিলে দি দিম চিন্তা কৰিব নালাগে কি কৰা যায় এতিয়া গৌৰী জলদি বলা বৰমাই চাগে তোমাক চাহৰ টেবুলত নেদেখি মুখ শুকুন্দাই বহি আছে বলা শচীন মই মানে গৌৰীক আমাৰ বাহিৰখন দেখুৱাই আনিব বিচাৰিছিলো বাহিৰখন মই কাইলৈ ঘৰলৈ গ'লে ভাল হ'ব জানো কিয় কিয় বেয়া হ'ব কাইলৈতো ঘৰত নাম পাতিবলৈ লৈছে লৈছে তেনেহলে মই নাথাকিলে ভাল হ'ব জানো তই বুজা নাই ইয়াত আমাৰ ঘৰৰ দৰে কেইবাজনো ভকত মাতি নাম নাপাতে নহয় দুজন বা এজন ভকত মাতি নামৰ নিয়মখিনিহে কৰিব হলেও মই নাথাকিলে ভাইটিয়ে দুখ পাবৰ কাৰণেহে কৈছো তই যদি যাব বিচৰা নাই হ'ব দে আৰু সেৱা এটা কৰিবলৈ যাতে তই পাহৰি নাযাওঁ তাৰ কাৰণে তোক মনত পেলাই দিলে সেইবুলি যে এতিয়াই কৰিব লাগিব নহ'লে বেয়া হ'ব তেনেকুৱা কোনো কথা নাই নহয় তই খীৰ ভাল বনাওঁ নহয় গতিকে সেই দায়িত্বটো মই তোকেই দিম বুলি ভাবিছো তোৰ কামবোৰ মই কৰি গ'লে তই কথাবোৰ শিকিবি কেতিয়া সেইকাৰণে মই ইমান অবুজো নহয় নেকি তৰ্ক কৰি নাথাকিবি লগৰ কাম লগতে আঁত মাৰি থৈ যাবি হিয়া এইবোৰকে কৰি থাকিলে মই সেৱা কৰিম কেতিয়া সেৱা কৰিবলৈ বহুত সময় পাবি কামবোৰ পেলাই থোৱা দেখি তোক কোনোবাই বেয়াকৈ ক'লে মোৰ ভাল লাগিব জানো আৰু কোনো সন্দেহ নাই মোৰ পৰা অমংগল হোৱাৰ ভয়ত মোক ৰুমত সোমোৱাই ৰাখিব বিচৰাটো সঁচা কথা তাৰ মানে মোক কোনেও সহজভাৱে লোৱা নাই নেকি আনকি গায়ত্ৰী বায়ু গৌৰী কি হৈছে
গায়ত্ৰীক কিয় সহজভাৱে ল'ব পৰা নাই? এই সম্পৰ্কে মই তাইৰ লগত আলোচনা কৰিম। নাই নাই বুজা, তাইৰ ক'ৰবাত কিবা এটা আছে। আপুনি কি ক'ব বিচাৰিছে? একো নাথাকিলে নিজৰ বায়েকজনী হৈ ভনীয়েকক এনেকৈ ওলাবলৈ দিবলৈ ভয় কৰেনে? আমি এতিয়া এইবোৰ কথা নাপাতো নেকি? আৰে নাপাতিলে কেনেকৈ হ'ব কোৱাচোন। মই একেবাৰে নাপাতো বুলি কোৱা নাই, নামভাগ হৈ যাওক, তাৰপিছত এইবোৰ কথা পাতিলে ভাল হ'ব বুলি ভাবিছোঁ। ঠিক আছে তেনেহ'লে, কিন্তু কিন্তু এটা কথা। কি? ঘৰখনৰ সকলোৱে সহজভাৱে লোৱা কথা এটা তই কিয় ল'ব পৰা নাই? নে আন কোনেও নাভাবিলেও তয়েই মোক মনে মনে থাক, এনে কথা এটা কৈ নিদিবি গৌৰী। মই এনেই কোৱা নাই গায়ত্ৰী বা, সকলোবোৰ দেখি শুনিহে মই এইবোৰ কথা ভাবিবলৈ বাধ্য হৈছো। কি হ'ল? সিহঁতেচোন মোৰ ওচৰলৈ কোনো অহাই নাই। কি হ'ল কিৰণ? কিৰণ আহিম আহিম বুলি আহিবই পৰা নাই। হয়, ভালে ভালে হৈ গ'ল নে সকলোবোৰ? হয়, হৈ গ'ল সকলোবোৰ ঈশ্বৰৰ কৃপাতে। ঈশ্বৰেতো আপোনালোকক সকলো সময়তে দয়া কৰি আছে বুলিয়ে ক'ব লাগিব। কিয় ক'লে তেনেকৈ? অঁ, দয়া কৰি থকা নাই জান, কম বিপদবোৰৰ পৰা ৰক্ষা কৰি আছেনে তেওঁ? সেইটো হয় বাৰু। অকল মই কোৱাই নহয়, মানুহবোৰেও কয়। কি কয়? কয় বোলে মানুহ ঘৰ কম বিপদৰ পৰা ৰক্ষা পৰি আছেনে? ঈশ্বৰৰ দয়া নাথাকিলে এইবোৰ বাৰু সম্ভৱ নে? হয় দিয়ক, সকলোবোৰ তেওঁৰ কৃপাতেই হৈছে। তাকেই ক'লে আকৌ ভৱানীয়ে মোক বেয়া পায়। তেওঁ আকৌ কিয় বেয়া পায়? কি বেয়া পায় তেওঁহে জানে। অ, সেইকাৰণেহে আপুনি বিয়াখনলৈ নাহিল? নাই নাই, তেনেকেনে ভাবিব, বিয়াত আহিব নোৱাৰি মোৰ সঁচাকেই দুখ লাগিছে। মই আহিব নোৱাৰিলো কাৰণে এওঁকে আহিবলৈ কৈছিল, এওঁৰ বোলে সিদিনা কিবা অসুবিধা। যোৱা নোযোৱাটোনো কি কথা, শুভকামনাটোহে আচল কথা। গায়ত্ৰীৰ প্ৰতি আমাৰ সদায় শুভকামনা আছে, নাই জানো? হয়, দুয়োজনী ছোৱালী আজি একেখন ঘৰত, কিমান সুখৰ কথা। এনেকুৱা কপালনো কেইজনী ছোৱালী থাকে, গৌৰীও সেইখন ভাগ্য বুলিয়েই ধৰি লওক। হয়, ভগৱানে সকলো দিছে, এতিয়া চলাই মেৰি খাব পৰাটোহে আচল কথা, নে কি কয়? তাকেহে, মোৰ আকৌ সেইটো কথাক লৈ অকণ অকণ ভয় লাগি নথকা নহয়। কিহৰ কাৰণে? নহয় মানে, মানুহ ঘৰে তাইক বোৱাৰী কৰি নিছে, সকলো ঠিকে থাকে নাথাকিলে মানুহ ঘৰ কম বিপদত পৰিবনে? সেইফালে আকৌ ফুকনদাৰ কাৰণে আমিবোৰে দুবেলা দুমুঠি খাই আছো। মানে কিয়? মোৰ কামবোৰ ফুকনদাৰ টেবুলৰ পৰা নহয় জানো, তেওঁৰ খেলি মেলি হোৱা মানে মোৰ খেলি মেলি হোৱা। জানো আপুনি এইবোৰ কি ভাবিছে, মই হলে একো বুজি পোৱা নাই। এহে নালাগে দিয়ক বুজিব, ক'লো আৰু কথা এটা। বাৰু দিয়ক, মই আপোনাৰ কাৰণে চাহ একাপ আনো। চাহ দিওঁ বুলি ভাবিছে এতিয়া দিয়ক আৰু। এইখিনি খাই ল, ইয়ালৈ আনিলি যে। সকলোৰে লগতো একেলগে খাব বেয়া পাব পাৰ। ই শচীন ক'ত গ'ল? ওলাই গৈছে ক'ৰবাত, ক'ত গৈছে কৈ যোৱা নাই। ভিনীয়েৰে ভকতসকলক থবলৈ গ'ল, শচীনক পঠাম বুলি ভাবিছিলোঁ, তাক বিচাৰিয়ে নাপালোঁ নহয়। নাম ভগাৰ আগতে সি ওলাই যাব নালাগে নহয়। আচ্ছা, তই এটা কাম কৰচোন, খোৱা বোৱাখিনি কৰি ওলাই আহিবি, মোক অকণমান সহায় কৰি দিবি। মাহঁতক অকণমান জিৰণি ল'বলৈ কৈছোঁ, আৰু আমি দুজনীকৈ বোৱাৰী থাকোঁতে কাম কৰিবলৈ দিব ভাল নালাগে নহয়, আহিবি দেই। গায়ত্ৰী বা, ক, মোৰ তোৰ লগত কথা এটা আছে। তেনেহ'লে এতিয়া কি হ'ব? হেই, তোমাক কথা এটা ক'লে তুমি কিয় ইমান হুলস্থুল কৰা? এনেকুৱা কথা শুনিলে ভয় নালাগে নেকি? সেইকাৰণে তোমাক কিছুমান কথা ক'বলৈ টান পাওঁ, ইফালে নক'লেও তুমি পোৱা বেয়া। গায়ত্ৰী বায়েকজনী হৈ যদি ভয় কৰিছে, সেইটোতো সহজ কথা নহয়। সেইকাৰণে আমি তাইৰ লগত কথাটো আলোচনা কৰিম বুলি ভাবিছো। আমি বাৰু আকৌ এটা ভুল কৰিলো নেকি? আগতে কথাটো আলোচনা কৰিলো, চিধাইনো তুমি কিয় তেনেকে ভাবা?
কিহৰ কাৰণে গায়ত্ৰীয়ে গৌৰীক ওলাব দিয়া নাই? কাৰণ আছে গৌৰী, তোক বাহিৰলৈ ওলাবলৈ নিদিয়াৰ কাৰণ আছে। কি কাৰণ? নে মই এইখন ঘৰলৈ বিয়া হৈ অহাটো তই ভাল পোৱা নাই? গৌৰী, ঘৰখনৰ সকলোৱে সহজভাৱে কথাবোৰ লোৱা বুলি জানিহে মই এইখন বিয়াত সন্মতি দিছিলোঁ। নহ'লেতো মই জীৱনত কেতিয়াও বিয়াৰ নিচিনা কথা এটা ভবাই নাছিলোঁ। ঘৰখনৰ সকলোৱে সহজভাৱে লোৱা কথা এটা তই কিয় ল'ব পৰা নাই? নে আন কোনেও নাভাবিলেও তয়েই মোক মনে মনে থাক, এনেই কথা এটা কৈ নিদিবি গৌৰী? মই এনেই কোৱা নাই গায়ত্ৰী বা, সকলোবোৰ দেখি শুনিহে মই এইবোৰ কথা ভাবিবলৈ বাধ্য হৈছোঁ। তই যি দেখিছ শুনিছ সেয়া মই মিছা বুলি নকওঁ, কিন্তু কি তেনেকৈ কৰিবলৈ যে মই বাধ্য? কিয়? তেনেহলে ভনীয়েকক এইখন ঘৰলৈ বিয়া হৈ আহিবলৈ কিয় দিছিলে? ৰবাচোন, তুমি ইমান হুলস্থুল কৰি কথাবিলাক নকবা। মই জানো এতিয়া সকলো দুখ মোৰেই হ'ব, মই আ কৰিলেও দুখ হ'ব, উ কৰিলেও দুখ হ'ব। তেনে কোনো মই তোমাক কেতিয়া ক'লো? গায়ত্ৰীয়ে ভয় কৰাৰ কাৰণ কি হ'ব পাৰে? ক'লোৱে দেখোন, গৌৰীয়ে কিবা কষ্ট পায় বুলি গায়ত্ৰীয়ে মনে মনে ভয় খাই আছে। কি কষ্ট? কিজানিবা আমাৰ ঘৰত হোৱা কিবা সমস্যাৰ কাৰণে আমি গৌৰীকে দোষাৰোপ কৰোঁ। তেনেহলে ভনীয়েকক এইখন ঘৰলৈ বিয়া হৈ আহিবলৈ কিয় দিছিলে? ৰবাচোন, তুমি ইমান হুলস্থুল কৰি কথাবিলাক নকবা। মই জানো এতিয়া সকলো দুখ মোৰেই হ'ব, মই আ কৰিলেও দুখ হ'ব, উ কৰিলেও দুখ হ'ব। তেনে কোনো মই তোমাক কেতিয়া ক'লো? মই কৈছো যে গায়ত্ৰীৰ লগত আগতে কথাবোৰ পাতি লওক, তাৰ আচলতে প্ৰব্লেমটো হৈছে নেকি? তেনেহলে ৰৈ আছা কিয়? মাতা তাইক। অঞ্জনা, গায়ত্ৰী ক'ত আছে? তই কথাবোৰ যে তেনেকৈ ভাবিবি মই বুজি নোপোৱা নহয়, কিন্তু মই কি কৰোঁ? মই যে তোক খুলি ক'ব নোৱাৰোঁ। আৰু এতিয়াতো ক'ব পাৰিবি? অঁ, এইটো সঁচা, তই বাহিৰলৈ ওলাই যোৱাটো মই বিচৰা নাই। কিন্তু কিয়? কাৰণ মানুহবোৰে কথাবোৰ যিমান সহজভাৱে নললেও মই অনুভৱ কৰিছিলোঁ যে ক'ৰবাত এতিয়াও মানুহবোৰৰ মনত ভয় ভাৱ এটা সোমাই আছে। মই সকলোৰে কথা কোৱা নাই, কিন্তু মাৰ মনত সোমাই থকা সেই ভয় ভাৱটো মই দেখিছোঁ। আমাৰ লগত থাকোঁতে যে মাৰ আঙুলি কাটিছিল, সেই সময়ত তেওঁ তোলৈ চাই কি ভাবিছিল সেয়া তেওঁ মুখেৰে নক'লেও মই বুজি পাইছিলোঁ। যেন তই কাষত থকাৰ কাৰণেহে তেওঁৰ আঙুলি কাটিলে। এই সকলোবোৰৰ কাৰণে মই ভাবিছিলোঁ মানুহবোৰৰ মনত তোৰ প্ৰতি সম্পূৰ্ণভাৱে বিশ্বাস নহালৈকে তোক ঘৰৰ কামবোৰৰ পৰা আঁতৰাই ৰাখিম, যাতে তোৰ কাৰণে কোনো সমস্যা হোৱা বুলি ক'ব নোৱাৰে। তই মোক ভুল নুবুজিবি গৌৰী, তোৰ প্ৰতি কোনো বেয়া ভাৱ ৰাখি মই এইবোৰ কাম কৰা নাই। আমাৰ ঘৰত হোৱা যিকোনো সমস্যাৰ কাৰণে তোক যদি কোনোবাই দুখ দিয়ে মই কেনেকৈ সহ্য কৰিম ক? গায়ত্ৰীক মাতি অনা নাই যে অঞ্জনা, মইতো তোমাক কেতিয়াবাই কৈছিলোঁ, এতিয়াও যোৱা নাই যে। ঘৰখনত কোনো এটা কথাই সুস্থিৰভাৱে ভাবিব নোৱাৰা হ'ল দেই। কেনেকৈ ভাবিম? মোৰবোৰ আকৌ ঠিকে থাকিব লাগিব নহয়। যদি এনেকুৱাই হয় মই এইখন ঘৰত কেনেকৈ থাকিম গায়ত্ৰী বা? কথাবোৰ তেনেকুৱা নহয় গৌৰী, আমি দুদিনমান ধৈৰ্য ধৰিবই লাগিব। যি মুহূৰ্তত তেওঁলোকে তোক সম্পূৰ্ণভাৱে বিশ্বাস কৰিবলৈ ল'ব তাৰপিছত আৰু চিন্তা নাই, সকলো ঠিক হৈ যাব। কেতিয়া আহিব তেনেকুৱা হ'ব? নে মই জীৱনত আকৌ এটা ভুল কৰিলোঁ?
যি ভুলৰ হয়তো একো সুধৰণীও নাই। তেনেকৈ নকবি গৌৰী, নকবি। কি হ'ল আপোনাৰ? গৌৰী আছো সঞ্জনা। কি হৈছে গো? দাদাই দেখোন একো নকয়। দাদা, দাদা, আইনা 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 মরমে কোন দিবি। আনমোল ড্রিমলাইট প্রেজেন্টস আইনা। টেস্ট ইতনা ভাই কই রোগ না পায়। সহযোগ করিলে পেট সাফা আয়ুর্বেদিক চুরন। পেট সাফা হর রোগ দফা। ব্ল্যাক টাইগার সিমেন্ট হেলানা পাওগে। ইন্ডিয়া হয়ে পড়িল আইডিয়া ফোর জিত হুক। লুক লুক আইডিয়া ফোর জি, ইন্ডিয়ার সমান বৃহৎ নেটওয়ার্ক। আমুল দ্য টেস্ট অফ ইন্ডিয়া। আর আনওয়ান্টেড 21 ডেজ প্রেগনেন্সি যাব তুম চাহো।